এক বছৰত মই পোৱালি প্ৰায় 8 লাখ মান টকাৰ পোৱালি বেচিছোঁ। কি দিয়া আছে এইটোত? পটাছ আৰু দাদাৰ পোনপ্ৰথমতে পৰিচয়টো ক'ব। মোৰ নাম ৰঞ্জনজ্যোতি শইকীয়া। হয়। মোৰ ঘৰ আপোনাৰ 1 নং গেদাৰগুৰি, বেবেজীয়াৰ ওচৰত নগাঁও জিলাত। হয়। মই ফাৰ্মখন ষ্টাৰ্ট কৰা আজি আপোনাৰ প্ৰায় 20 মাহমান হৈছে। হয়। তেতিয়াৰ পৰা কৰি আছোঁ। মই ষ্টাৰ্টিঙত আপোনাৰ 14জনী গাহৰি ষ্টাৰ্ট কৰিছিলোঁ। হয়। এতিয়া 14জনীয়ে আছে আৰু পোৱালি ছোৱালী মিলাই এতিয়া আপোনাৰ 80+ আছে। এতিয়া আপোনাৰ এই গাহৰি ফাৰ্মখনত মানে আপুনি কি প্ৰজাতিৰ গাহৰি ৰাখিছে? গাহৰি ফাৰ্মখনত মই মেইনলি আপোনাৰ পিয়'ৰ ব্ৰিড য়ৰ্কশ্বায়াৰটোৱে ৰাখিছোঁ। হয়। এইটো লাৰ্জ হোৱাইট য়ৰ্কশ্বায়াৰ বুলি কয়। হয়। এইটো আৰু F1 2জনীমান আছে। F1 আছে নে? হয়। আৰু এতিয়া আপোনাৰ টোটেল গাহৰি কেইটা আছে বুলি ক'লে? গাহৰি মোৰ টোটেল 80ৰ ওপৰত হ'ব। 80ৰ ওপৰত। আৰু আপুনি গাহৰি পোৱালি যে আনিছিলে, ক'ৰ পৰা আনিছিলে ফাৰ্ষ্ট? গাহৰি প্ৰথম মই পোৱালি আনিছিলোঁ তেজপুৰৰ পৰা। তেজপুৰৰ পৰা। আৰু কেইটা আনিছিলে প্ৰথম? প্ৰথম আনিছিলোঁ মই 16টা গাহৰি আনিছিলোঁ। 16টা। মানে 16টা গাহৰিৰ পৰা আপুনি প্ৰথম আৰম্ভ কৰিছিলে? আৰম্ভ কৰিছিলোঁ। আৰু 16টা গাহৰি আপুনি কিমান টকা দি আনিছিলে তেতিয়া? 16টা গাহৰি মই তেতিয়া কিছুমান পোৱালি 6000, কিছুমান 5000 সেনেকৈ আনিছিলোঁ। টোটেল আপোনাৰ গাহৰি ফাৰ্মখন খোলোতে কিমান টকা খৰচ হৈছিলে? সম্পূৰ্ণভাৱে ফাৰ্মখন একেবাৰে ভেটি বনাই ফাৰ্ম বনাই ধৰক গাহৰি পোৱালি আনা সেনেকৈ 7.5 লাখ 8 লাখ টকা খৰচ। 7.5 লাখ। আৰু এতিয়া আপুনি গাহৰি মানে কি খুৱাই আছে গাহৰি? গাহৰি মই প্ৰধানতঃ আপোনাৰ গডৰেজৰ ফিডে ইউজ কৰোঁ। ভাল ফিড এটা ইউজ কৰোঁ। হয়। আৰু তাৰ লগত মই মাকৈ মিক্স দিওঁ। এতিয়া মাকৈটো পোৱা অলপ অসুবিধাৰ কাৰণে অলপ চাউল সিজাইও দিওঁ। অলপ চাউল সিজাইছিল ন? ভাতটো আৰু এই গাহৰি পালনৰ ক্ষেত্ৰত আপুনি কিবা প্ৰশিক্ষণ গ্ৰহণ কৰিছিলে নেকি? প্ৰশিক্ষণ মই গ্ৰহণ কৰিছিলোঁ। হয়। ক'ত লৈছিলে? মই আপোনাৰ তেজপুৰত প্ৰশিক্ষণ গ্ৰহণ কৰিছিলোঁ। হয়। তাৰপাছতে অসম চৰকাৰৰ এটা হেৰি আছিলে, তাতো মই প্ৰশিক্ষণ গ্ৰহণ কৰিছিলোঁ। হয়। এনেকৈ মই প্ৰশিক্ষণ লৈছোঁ। আৰু এতিয়া আপুনি এই গাহৰি ফাৰ্মখনত কেইটা কেবিন ৰাখিছে বাৰু? এতিয়া মোৰ বৰ্তমান 13টা কেবিন আছে। 13টা। আৰু এইবিলাক বাঁহবিলাক কিয় বান্ধি দিছে আপুনি? এবাৰ কৈ দিব নেকি? এইবিলাক প্ৰধানতঃ বান্ধা যায় এইটো মানে এটা ফেৰয়িং প্লেট, মানে গাহৰিজনী জগা আগত আমি বাঁহ চাৰিফালৰ পৰা বান্ধি গাহৰিজনীৰ ভিতৰত সোমোৱাই দিওঁ। হয়। তেতিয়া মানে পোৱালি আচলতে মাৰাৰ চান্স নাথাকে, নহ'লে কেতিয়াবা এটা দুটা পোৱালি মাৰি দিয়ে তাই। আচ্ছা। আৰু এটা গাহৰি ধৰি লওক সৰুৰ পৰা ডাঙৰ হ'বলৈ কিমান দিন লাগে সময়? যদি তাৰ ভাল ফিডৰ ওপৰত ৰখা যায় তেনেহ'লে সি 6 মাহ বা 7 মাহৰ ভিতৰত 100 কেজি হয়। যদি গডৰেজ ফিড খুৱায় আৰু তেনেহ'লে এটা ভাল ফিড যিকোনো এটা খোৱালে আপুনি 6-7 মাহৰ ভিতৰত পায়। আৰু আপুনি নেক্সট প্লেনিং কি লৈ আছে আৰু? নেক্সট মই ফাৰ্মখন বহাই আছোঁ পিছফালে আৰু আকৌ নতুনকৈ 12টা কেবিন বনাই আছোঁ। ইয়াত আৰু নতুন প্ৰজাতিৰ কিবা আনিব নেকি বাৰু? নতুন এইবাৰ অলপমান ডিউৰক কেইটামান অনাৰ কথা ভাবিছোঁ। ডিউৰক আনিব। আৰু ইয়াৰ বাহিৰে আপুনি অন্য কিবা কৰে নেকি বাৰু? অন্য মোৰ ব্যৱসায় আছে। আপুনি মই জনামতে আপুনি চাকৰিও কৰিছিলে কিবা এটা ব্যৱসায়, কি চাকৰি কৰিছিলে আপুনি এবাৰ কৈ দিব নেকি? মই প্ৰধানতঃ মই শিক্ষাৰ ফালৰ পৰা ইঞ্জিনিয়াৰিং কমপ্লিট কৰিলোঁ। হয়। তাৰপিছতে গুৱাহাটীতে মই অলপ দিন বাইজছ নামৰ এটা কোম্পানীত কৰিছিলোঁ। হয়। তাৰপিছতে ভাবিলোঁ নিজে কিবা ষ্টাৰ্ট কৰোঁ। হয় হয়। সেইকাৰণে নিজে কৰা হ'ল। সেইটো আপুনি কিমান দিনৰ আগত ঘটনা হয় এইটো আপোনাৰ? 1.5 বছৰমান আগত। 1.5 বছৰ। মানে আপুনি ক'বলৈ গ'লে চাকৰি বাদ দি আপুনি গাহৰি ফাৰ্ম খুলি ল'লে। সেইটো কিয় এইটো ভাবি ল'লে যে গাহৰি ফাৰ্ম খুলিলে মোৰ লাভ হ'ব বুলি? গাহৰি দেখিছোঁ যে গাহৰি আমাৰ অসমত প্ৰধানতঃ আমাৰ গাহৰি খোৱা যায়। হয়। আমাৰ এটা হিউজ এমাউণ্টত গাহৰি কনজাম্পশ্যন হয়, কিন্তু আপোনাৰ গাহৰি আমাৰ প্ৰডাকশ্যন বহুত কম। হয়। এতিয়া মেইনলি আপোনাৰ হাৰিয়ানা, পাঞ্জাৱ, উত্তৰ প্ৰদেশ এইবিলাকৰ পৰা গাহৰিবিলাক অসমলৈ আহি আছে। হয় হয়। তাতকৈ আমাৰ নিজৰ ল'ৰাখিনিয়ে কৰিলে ভাল হয়। আৰু এতিয়া বছৰি আপোনাৰ কিমান টকা ইনকম কৰি আছে এই গাহৰি ফাৰ্মখনৰ পৰা? বছৰি যোৱা 1 বছৰত মই পোৱালি প্ৰায় 8 লাখ মান টকা পোৱালি বেচিছোঁ। 8 লাখ? হয়। মানে 1 বছৰত আৰু? 1 বছৰত। আৰু 1 বছৰ হোৱা নাই ধৰক, এতিয়ালৈকে 8 লাখ মান টকা পোৱালি। হয়। এজনী মানে ভাল পোৱা যাব। হয় হয়। আৰু কেবিনবিলাক কিমান চাইজৰ হ'ব লাগে বাৰু? কেবিনবিলাক সাধাৰণতে এজনী গাহৰিৰ কাৰণে 7 ফুট আৰু দীঘলটো 10 ফুট মানৰ কেবিন এটা হ'লেই হ'ল। আপুনি এতিয়া কিমান ফুট ৰাখিছে এইবিলাক? এইবিলাকত মোৰ আছে আপোনাৰ বহলটো 7 ফুট আছে, দীঘলটো আপোনাৰ 9.5 ফুট মান আছে। ধুনীয়াকৈ হৈ যায় আৰু? ধুনীয়াকৈ হৈ যায়। এইটোতো অসুবিধা নহয় একো? একো অসুবিধা নহয়।
আপুনি এইটো দেখিছোঁ মই পানী অহা কিবা এটা আছে, এইটো কি বুলি কোৱা হয়? এইটো আচলতে অট'মেটিক মানে ৱাটাৰ নিপুল চিষ্টেম। হয়, এইটো লগালে আপোনাৰ গাহৰিখিনিয়ে আচলতে চাফা পানী খাবলৈ পায়। হয় হয়, যেতিয়া মন যায় তেতিয়াও খাবলৈ পায়। হয়। আৰু এইটো বস্তুটো ক'ত পোৱা যায়, এই নিপুলটো? এইটো নিপুলটো আপুনি এমাজনটো বিচাৰি পাই যায়। এমাজন। আপুনি ক'ৰ পৰা আনিছিলে? এমাজনৰ পৰা। এমাজনৰ পৰা। দাদা এইখিনিতে কথা এটা সুধোঁ যে এটা গাহৰি ধৰি লওক মাইকী গাহৰি কিমান দিনত ছাৰ্ভিচ কিমান দিনত দিব পাৰে? ছাৰ্ভিচ আপুনি তাই 7 মাহমান বয়সত 7 মাহমান বয়সত ছাৰ্ভিচ কৰিব পাৰে, যেতিয়া তাই ধৰক 80+ ৱেটত থাকিব আৰু 80+ হ'ব লাগে। 100ও হৈ যায় ভাল দানাত থাকিলে, তেতিয়া মানে 90+ থাকিলে সাধাৰণতে এটা ভাল এভাৰেজৰ পোৱালি পোৱা যায়। হয় হয়। আৰু ধৰি লওক যদি কোনোবা ধৰি লওক নিবনুৱা যুৱকে অতি কম খৰচত ধৰি লওক এখন গাহৰি ফাৰ্ম খুলিম বুলি ভাবে, তেনেহ'লে কিমানৰ পৰা খুলিব ষ্টাৰ্টিং কৰিব পাৰে? বহুত কমৰ পৰাই পাৰে। আপোনাৰ বাঁহেদিও যদি ফাৰ্মখন ৱাল মাৰা আছে বাৰু, বাঁহেদিও যদি হেৰি কৰে তেনেহ'লে বহুত কম খৰচতে হয়। তথাপিও ধৰক 1.5-2 লাখত আৰামত ষ্টাৰ্ট, 1 লাখ মানৰ ভিতৰত ষ্টাৰ্ট হৈ যাব পাৰে। কেইটামানৰ পৰা ষ্টাৰ্টিং কৰিব পাৰিব তেখেতে বাৰু? গাহৰি সাধাৰণতে 5টা মানৰ পৰা ষ্টাৰ্ট কৰা ভাল, কাৰণ এটা বড়ো এগেইনষ্টত 5জনীমান ফিমেল ৰাখিলে তেতিয়া আমাৰ আচলতে লাভত থাকোঁ আৰু, কাৰণ বহুতে এজনী মাইকী আৰু এটা মতা লৈ যায়, তেনেকৈ মতাটো ধৰক বহুত বেছি বহি থাকিব লগা হয়। হয় হয়। ইয়ৰ্কশ্বায়াৰ হয় চাগে? ইয়ৰ্কশ্বায়াৰ হয়, ইহঁতৰে পোৱালি আছিলে আমাৰ দেখাখিনি। এতিয়া আকৌ পোৱালিৰ পৰা ছেপাৰেট কৰি আকৌ এতিয়া বৰ্তমান গাভিনী হৈ আছে। এতিয়া মাইকী নে? মাইকী। সৰু বৰটো মোৰ। আপোনাৰ বড়োটো এইটো নে? এইটো বৰটো, এইটো সৰু বৰটো। এইটো ৱেট কিমানমান আহিব বাৰু এইটো? এইটো প্ৰায় 180 কেজি, 200 ওচৰ আছে। 2 কুইণ্টেলমান মাৰিব আৰু। আৰু কোনটো ক'লে? আৰু এটা এইটো এটা বৰ আছে। এইটো নে? এইটো বহুত ডাঙৰ হয় ন? এইটো ডাঙৰ হয়, তাতকৈ বয়সত প্ৰায় 2 মাহমান ডাঙৰ। এইটো কিমান বছৰ হৈছে বাৰু? এইটো এতিয়া বৰ্তমান 20 মাহমান বয়স হ'ব, 2 বছৰ হোৱা নাই। 20 মাহ নে? 20 মাহত ই বহুত ডাঙৰ হৈ গৈছে। ৱেট কিমানমান হ'ব বাৰু এইটো? ইয়াৰ সেই 2 কুইণ্টেল আৰু 2 কুইণ্টেল ওপৰৰ অলপ। হয় হয়। ঠিক আছে বাৰু দাদাক আজিলৈ ধন্যবাদ জনালোঁ।